Hello, welcome back. Hello, welcome back to toimoitales. আমি গৈ আছো একদম ধুনিয়া এটা স্পেশাল জাগালে বাস ভগবানে নহক পানী নহলে হয় ঘৰ পাতে যে সুলাইছো এই যে শিশু খাৰতি ভিডিও এটা সকে দেখিছিলে মাহমানৰ আগত তাত বহুত মৰম লগা লৰাটাক লগ পাইছিল তো তেহ লোক ঘৰ লাগে গৈ আছো দুগুক লগ কৰা বলে বা দেটা এটা হেলো এটা কৈ দিয়া হেলো আমি বহুত পানী দে উপঙি আছো গৈ আছো নি বাউ নাৱনিছনা ও यार তুমি কবি পানীত গৈ আছো যা So, I'm here. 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 Actually, কি হৈছিল মাহৰ আগত হিউ হার্টিন মই কৈছিল যে কোনোবা যদি লক কৰিব খোজে বা কোনোবা যদি ফাংচনটো এটেন্ড কৰিব খোজে আহিব এন তেতিয়া আৰনব হিয়া আৰু খুৰি আহিছিল এন মই তেতিয়া তেওঁলোকক কৈছিল মানে দুগু যেতিয়া আহিব মই একদম 110% আৰনবক লক কৰাবলৈ লৈ আহিম ঘৰত কি বুলি মাতে লুকু Luku dugu. That go gompalo. Luku is support se visi bhalpai drawing kore. Imman dunya ne painting kore se na hoy baapre. Apna ke size opposite na talat likhi bode ke nuka paise. And taakar ne bohot bohot moro megalo dibo kobo ke nuka lagi se hi bohot visi bhalpa. Tumi banai sa? Ba. Yeah. Tumi. Tumi ya. Ya kun. Ba, are you? Do me a I have an English. English. I have a copy of the phone. I have a video. I have a video. I মানে আয়োজন না বলমান কি কবা হিয়াই বনুয়া না আধা ঘনা কি মান কি বনাইছে মা বাই কো বাই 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 তুমি আর থাকা তুমি থাকা তুমি যাবা রেডি একদম যাব বাই বাই তোমার বেশি দীঘলীয়া নকৰো দিনটো বহুত ধুনীয়াকে স্পেন হল এণ্ড তাৰে সৰু সৰু মোমেন্টছ কেতেমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো এণ্ড আশা কৰো আপোনাকে ভাল পালে আৰু ডুগুগাৰ লোকক বহুত বহুত মৰম দিব যেন তলত কমেন্টছতো লিখিব দে ধুনীয়া ধুনীয়া তেওঁলোকৰ কাৰণে কিবা কিবি বহুত ভাল পায় ডুগুগক যে মই পঢ়াই শুনালে হি বহুত ভাল পায় এণ্ড হিয়াক আৰু খুৰিকো বহুত বহুত মৰম থেংক ইউ ছ' মাচ আমাক ইমান মৰম দিয়াৰ কাৰণে একদমেই আলহী নিচিনা এখন ফিল নহ'লে একদম ঘৰৰে যেন কোনোবা পৰিয়ালক বহুত আগৰ পৰা চিনি পোৱা তেনেকুৱা লাগিলে সেয়াই আৰু আজিৰ কাৰণে বাই বাই